बहरबारिया आउटपोस्ट सहयोग करिसे कमला पसंद अनोखा स्वाद रिभल्भार तो लागे मोर सोवाली किजनी गुलिया दिबोलै बोलिया होइसा नेकि तुमि नाय हो सर डांगर होय कोनोबा पाखंडर कामनार बलि होर आगते हिहतक मय निजे गुलिया हत्या करि कि होइसे एबो इफ টিফিন চাহ জানিব দিছে ইমান মস্ত পেটডাল চোৱা পেট চাহে টিফিন হব চাওঁ পিতাত মাল আছে নে নাই আকৌ এই তিনিটা তিনিটা তিনতলীয়া টিফিন চোৱা পাগল ইছৰাম তেলহে লাগিলে দেই হাতত এডাল কি আনিছা এহে চাই টিফিন আনিবলৈ কোৱা নাছিলে জানো নেহা বেগ এটা এৰি থৈ গ'ল তাতে ভৰাই আনিছো এই তোমাক ভাল লগা নাই চাজা নাই সেই শুনাচোন আমাৰ মোহনে তিনতলীয়া টিফিন এডাল লৈ আনিছে হয় নেকি আৰু লগত চচৰ পেকেট এটা দি পঠিয়াইছে সেইডালে কৈছে সেইটো বোলে শ্বেম্পু পেকেট চচৰ পেকেট মোৰ টিফিনটো এইখিনিতে আছিলে কি হ'ল নাজানো ৱা খকুৱাটো এইটো আই দেহা ৰবা এটু কার টিফিন এটু পান কা মুর আপুনা বা ঘর পর জেনেকে ঘর তিনি কা তিন তলিয়া টিফিন আনিছে কি কি আনিছে এতাত ইটা ইটা এতাত বালি বালি আর এতাত সিমেন্ট অলপমান টিফিনত ইটা বালি সিমেন্ট আনিছে খোৱা বস্তুৰ জিহে দাম বাঢ়িছে সেখানে সিমেন্ট বালি খাই জিয়া থাকিব লাগিব লক কি নুখোৱা ইটা বালি বুলি নোকোৱা হলে গোটেই আলু ভাজিখিনি খাই শেষ কৰি পেলালেহেঁতেন কি আনিছে ইটা ইটা দি আলু ভাজি নহয় ইটা বালি বাৰু বেঙেনা দিবলৈ আহিছে কিয় বেঙেনা দি পাবা আজি বা সদায় ভাতৰ খিলগিটো ওলাইছে ইটা বালি চিমেণ্ট গৰটো এইটো আহিলে সমস্ত পৃথিৱীখন দেখোন হাততেই লৈ গৈছে মোক আজি ডাবল ডাবল অপমান কৈছে দুচি শুন আজিকালি চব ডাবল ডাবলে পায় জান আনকি কৰোণাও ডাবল পাৱাৰফুল হৈ গ'ল এতিয়া কৰোণাৰ লগত মোক নিমিলাবা মোক এবাৰ আঁঠু কঢ়াইছে এবাৰ টিফিনটো মিছাকে লৈ আহিছে সম্মান চব চেচ কৰি পেলাইছে মই কি জন্ম হোৱা নাই মই কি অৱতাৰ লৈছো মোক কৰি যা কোনো কোনে এনেকুৱা কৰিছে তোমাৰ লগত বা হাতত কিতাপ লৈহে এন্ট্ৰি আজি এসপ্তাহ হ'ল ভৰিত দুখ পোৱা মই গমেই নাপাওঁ নহয় মানে পৌন এটা কৰিতো ক'ব পাৰে ভৰিৰ বিষ হৈছে বুলি ডক্টৰে জানিব লাগে তেতিয়াহে পেচেণ্টে আৰাম পাব এখেত ডক্টৰ ডক্টৰ ছাৰ দুই প্ৰকাৰৰ থাকে দেহৰ আৰু মনৰ দুইগৰাকীয়ে প্ৰয়োজনীয় মূল কথাটো হৈছে তাত লিখা আছে নাই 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 এইখন হৈছে ৰূপমদাৰ দ্য বেষ্ট ছেলিং বুক অফ
ইন দিস ইয়ার এট বুক ফেয়ার লাইফ অফ এ ড্রাইভার খরকে কলো লাইফ অফ এ ড্রাইভার কেবিনের ইপারে লাইফ অফ এ পায় তাকে পড়ু অকল এওসাগে খুব কিতাব পড়ে ন ও গগনা ও আমা বিউ কোট আছে বিউ অ কোন বিউ ইনসে মিলে থানাতে থাকে স্টাফৰ মানুহকেটা নামকেটা না জানে ও ও ও বিটি শুনাচোন কক এ বিউ কোন হে আমাৰ থানাত মই বিউ তোমাৰ নামটো বিউ ৰাকুৱে মৰমতে মাতে বিউ বুলি এতিয়া আকৌ ৰাকুটো কোন এ ৰাকেশ আকৌ আমি দুটা ইটো হেতুক মৰমতে হিমুক বিউ মই তাক ৰাকু বুলি মাতো অ কপকে কোনা আহাদি হেতু দুটাৰ মাজত আকৌ মৰমটো কৰ পৰা জন্মিলে তাৰ এ বঢ়িয়া বস্তু এটা আনালো এইটো চাকচোন এইডাল এইডাল মানে লগাই থাকিলে চাৰ্ণ বাৰ্ণ নহয় নতুন মাছ আনিছো আকাশখন বিসৰ্জন দিছো খোলক ৰ'দটো কমক নেকি ইমিডিয়েট খুলিব দিছো মই ঘৰৰ বাহতে পিন্ধিবলৈ পাহৰি থাকিলো আমাৰ চাকৰি কৰা মানুহ যে ফ্ৰীডমটো নাই আৰু কি হ'ল এ এপাত খুলিলোৱে বটলত কি কৃষ্ণ অৰ্ডাৰ দিয়া মাল এইটো এইটোৰ হিষ্টৰী আছে মাহাত্য থকা মাল মাহাত্য থকা যদিয়ে মাল বুলি কিয় কৈছে কিনো পিছে ঐশ্বৰিক গুণসম্পন্ন পানী মই লাগে যদি তিনি টোপালমান দিব পাৰিম কিন্তু টোপালে প্ৰতি পাঁচশ এক ড্ৰপত পাঁচশ টকা কষ্টলি মাল যে মালটোনো কি তোমাৰ নামত এবাৰ টিফিন এটা ধৰিলো পইচা নাই জান বিহু গৈছেহে এতিয়া বিউ ল চাৰিশ টকাটো ল তোৰ নাই যদি ৰাখি থ কেলে তোক নালাগিব এ লাগে তথাপি তই ৰাখি থচোন পিছত হলে দিবি হ'ব দে পিছত লৈ ল'বি বা ইমান ঘামি যাবি ক'ৰ পৰা আহিছ এ ৰ এইবিলাকতে ঘূৰি আছো চাওঁ গোটেইটো ঘামি জামি অৱস্থাই নাই দেখোন এই ঘূৰা ফুৰাটো কমাবি দে তই কি কাবা চলি আছে আপুনি কিতাপ পঢ়ি আছে কিতাপখন পঢ়কচোন কি হ'ল চাৰিশ টকা দিয়া দি ঘামা ঘামি মচা মচি এইবিলাক চলি আছে এখন থৈ দে ল আৰু কিবা এটা ভালকে খাই ল'বিগে ৰ'দতে এনে পিটপিটাই ঘূৰি নুফুবি পাগলৰ হ'ব দে বিহু আহিছো দে কি দেখিছো বাইলুম কি বা সেইদিনা তাক মাৰা নাছিলি জানো আজি আকৌ ৰ'দত পিটপিটাই থাকিবলৈ হাক দিছ কি দেখিছো কি হ'ল তাতে পুনৰ চেইনডাল ভাল লাগিছে চিটি গোল্ডৰ ভৰি কেনেকৈ এতিয়া পিয়ৰ গোল্ড হয় এডাল চাওঁ বাৰু চাওঁ হলমাৰ্ক চিনি পাৱ জানো তই এনেকুৱা পিয়ৰ এডাল মোকো বনাই দিব নেপায় শুন বেলেগক দেখি একাদশী পালিব তোক মই পিয়ৰ হলমাৰ্ক থকা ঘুনুচা সূতাৰ এডাল বনাই দিম পানী ছটিয়াই দে চকীখনত নহলে মই নবহিম খাটনিয়াৰে কোৱা কথাটো সঁচা নেকি এইজনৰ কথা বিশ্বাস কৰিবলৈ আহিছে মই গৈ থাকো নেকি যায়নে অলপ বহকচোন এই এইটো বিশ্বাস ইয়াৰ পানী বিশ্বাস নকৰে নকৰো চাওক মাহাত্য থকা পানী এয়া একো নহয় যাওক ভূমিকম্পত মাটি ফুটি ওলোৱা পানী মই ফোন কৰি কৰি অনাইছো আপোনাৰ বোলে মূৰৰ বিষ আছে পেটৰ পুৰণি আছে পুৰণা বাত বিষ আছে এয়া সানি বা খাই দিয়ক সেয়া যেনেকে মাটি ফুটি পানী বৈ গৈছে তেনেকে বেমাৰো বৈ যাব ভৰি অকণ সানি দিব নালাগে নালাগে মেডাম লগ খ খজুলি থাকিলে লগাব পাৰিব হে মোৰ সেইবোৰ নাই দে মোক নালাগে যাচি দিয়া শুনো মূল্য নাই অ কৃষ্ণ
কিবি টিফিন আনিছা? আনিছো। খাই দিয়া। নাখাও, অকণমান দেৰিকে খাম। এতিয়া খাই দিওঁ। কি খাই দিওঁ? টিফিনটো। তুমি আকৌ মোৰ টিফিন কিয় খাবা? ভোক লাগি আছে যেন খাই দিওঁ। নাই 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 নাই, মোৰ টিফিন মই পিছত অকলে খাম, যোৱা। এতিয়া খোৱা পিছত খোৱা একেহে কথা। নাই নাই নাই, সকলোৱে টিফিন খালে তই কেতিয়া খাবি আৰু? খাম ৰ, তই আনিছ নে নাই? হ'ব দে, মই ঘৰতে খামগে। ৰুমত গৈ এটা বনাবগে লাগিব। বনাম আৰু। যাচোন যা, হাতখন ধুইয়াগে। একেলগে তিনিটাই খাই দিওঁ। দুটাই, আমি দুটা। আৰু মই কি খাম? তোমাৰ মোৰটো। এই 500 টকা এটা দি পানী অকণ লৈ নাযাওঁ কিয়? কিয় আনিম আকৌ? এয়া ছোৱালীকেইজনী গাত অকণমান সানি দিবি, ভাল হ'ব। আমাৰ এইবিলাক নাই। মাহাত্য থকা পানী BSFলৈকো অকণ পঠাই দে, কামত দিব। কিহৰ মাহাত্য থকা পানী? এয়া ভূমিকম্পত মাটি ফুটি ওলোৱা পানী। মই ফোন কৰি কৰি এইকণ কষ্টকে গোটাইছো। সেইটোনো কি ডাঙৰ কথা হ'ল? ভূমিকম্প হৈছে, মাটি ফাটি পানী ওলাইছে, এনেওতো মাটিৰ তলত পানী থাকে। তই বৈজ্ঞানিক? এটা দিন আছিলে বাইলুং দুচিয়ে মোকেই একোৱে নাখাইছিলে, এটা দিন আহিছে বাইলুং দুচিয়ে মোকেই আকিছৰ লগত টিফিন খাইছে, এটা দিন আহিব নগেলি বাইদেউ চাব, এটা দিন আহিব। পাত্তাই নিদিলে চোন, তাৰ পানীখিনি ভৰিত লগালেনো কি হব? নলগাও মই। তাৰমানে আপোনাৰ এই ঐশ্বৰিক বস্তুৰ প্ৰতি বিশ্বাস নাই? আছে, মই বহুত কষ্ট কৰি আনিছো। আপুনি কষ্ট কৰি আনিছে বুলি মই বিশ্বাস কৰি লম? আপোনাৰ মতে এইখিনি বস্তুৰ মানে গুণাগুণ নাই? নাই। লগালেহে গম পাব। এইটো আপুনি নিজে পেলাব নে মই পেলাই দিম? নাই নাই, পইচা ভৰি আনিছো, মোক কোনে ক্ষতিপূৰণ দিব? মই ক্ষতিপূৰণ দিম, দিয়ক। পেলাওক, দিয়কচোন। অ, দিয়ক, এতিয়া পইচাটো দিয়ক। ক্ষতিপূৰণ মই আনিব দিছিলো। আৰে, পেলাই দিলে কিয় তেতিয়াহ'লে? মই আনিব দিছিলো আপোনাক, এইটো আগতে ক'ব লাগিছিল। তলত পৰিলগে। মাস্ক চাক্স খুলি বেছিকে ঘূৰি নুফুৰিব। মই খালো, তই খা। খা। বুঢ়ীয়া কালি ৰাতিয়ে তিয়াই থোৱা। এটুকুৰা ৰুটিৰ কাৰণে মানুহ আত্মহত্যা কৰিব পাৰে না? বেলেগ বস্তুহে পেলালে নেকি? বা তৰা দিদি, টিফিনটো লৈ গুচি আহিলা? অহ নাই, কোৱা। অঁ, কি আনিছা এনে টিফিনত? এনে এনে মানে খালি টিফিন আনিছা? অ না, আনিছো কিবা এটা। সেইটোৱে সুধিছো, কি আনিছানো আজি টিফিনত? অ বৌ, ভালে আছে? অ আছো দিয়া। জানে যদি আপুনি কিয় অনাই বনাই ঘূৰি ফুৰিছে? মই কিবা কামত গৈছো। আপোনাৰ একো কাম ধান্দা নাই? সোমাওক, মই জানো জানো একো কাম ধান্দা। সোমাওক সোমাওক সোমাওক।
একদম ঘৰৰ বাহিৰ নলব ভালে চাব কিন্তু অলপ বেছি ঘূৰি আছো মই বেছি কৰিছো মানৱ জাতি এফালে টেনচনত আছে আৰু অনাই বনাই ঘূৰি ফুৰিছে মই অনাই বনাই ঘূৰা নাই কিবা কামত গৈছিলো কোনখন হস্পিতাল ভেকচিন দিব গৈছিল কোনজন ৰোগীক চিকিৎসা কৰিব গৈছিল সেইবিলাক নহয় গোসাঁই একদম মনে মনে থাকক ঘৰৰ বাহিৰ নোলাব নেক্সট টাইম যদি ঘৰৰ বাহিৰত দেখো ডক্তৰক লগাই দি কৰোণা হোৱা বুলি দহ দিন কোৱাৰেণ্টাইনত ৰাখিম কৈ থৈ দিলো কিয় মাৰিলি চাই লম মই ৰান্ধি আকৌ টিফিন আনিম খাওঁতে খাওঁতে আস্তা দিন গুচি যাব তেনেহলে তুমি কি খাবা আজি তোমাৰ পৰাই খাম দিয়া তৰা দিদি টিফিনটো লৈ গুচি আহিলা অহ নাই কোৱা অঁ কি আনিছা এনে টিফিনত এনে এনে মানে খালি টিফিন আনিছা অ নাই আনিছো কিবা এটা সেইটোৱে সুধিছো কি আনিছা ন আজি টিফিনত ৰুটি ভাজি হব দিয়া আজি ৰুটি ভাজিয়ে খাম দিয়া কিনো হব আৰু অহ ৰুটি ভাজি অহ অঁ চাও উপা এখন ৰিফ্লাইয়ে নিদিলে হে তুমি ফটককে গুচি গলা মই এতিয়া আহিহে গম পাইছো তুমি নাই বুলি বেয়া লাগে অ তুমি নাথাকিলে তোমাক কোৱা নাই এই সদায় হৈ থকা প্ৰব্লেমটো যে এই লাগি লাগি ধৰে যে ফচি ফচি যায় ৰবা কম আৰু ৰবা দেই গান শুনি শুনি যোৱা ও আমনি জেগাকণ পাইছা হোটেল যে আছে অ খোৱা ঠিক আছে পাত আও মইতো ঠিক কৰি লওঁ কি পাতিনো পাত কিবা কিবি দোস্তি মই থানালৈ আহিছো দোকানতো কাম নাই যেন বোলো সন্ধিয়ালৈকে থানাতে কটাই যাওঁ আৰু টিফিন আনা নাই অ' বাকীবোৰৰ পৰা চলিম আৰু বেলেগকে বেলেগ কথা এই 15 আগষ্ট এবাৰ কি তাৰিখে পৰিছে মাও মোৰটো এই গালিহে পাৰিছে সোনকালে তুমি গুচি আহা কি হৈছে এইটো পৰিৱেশ মাস্ক এখন বা লগাইছে নে নাই হাতত চেনিটাইজাৰ ঘঁহিছে নে নাই মোক নোকোৱাকে গুচি যাব নালাগে নহয় মই একে চিন্তা হৈ আছো নিজৰ বুলি ক'লো চেইনডাল তুমি মাৰি দিছিলে মই এই কম মালিচ দিছো তোক মই মালিচ দিছো ভালকে লাগি যোৱা নাই মালিচ দিছো তাক মই বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে কমলা পচন অনুখা স্বাদ